সক মইটো আগতে কৈছো যে অসমত 2026 চন লৈকে কংগ্রেস দল নাথাকে নামত থাকিব দল এটা হলে তেনেকে আজিও জনতা পার্টি চলি আছে আজিও সিপিএম সিপিআই চলি আছে তেনেকে তেনেকে কিবা এটা রূপত চলি থাকিব কিন্তু মূল মূলত কংগ্রেস বুলি যেটো আছিলে এটো নোহোৱা হৈ যাব আজিয়ে যদি আপোনালোকে গুৱাহাটীৰ ৰাজীৱ ভৱনত যায় তাতো মানুহ বহিবই নাই ৰুমবিলাক খালি হৈ আছে এনেকৈ খুলি থাকিব এটা এটা দল ভাঙিব আকৌ এটা দল খুলিব আকৌ ভাঙিব তেনেকৈ চলি থাকিব কিন্তু তাৰপৰা মানুহৰ লগত কি কৈ আছে এইবিলাকতো মুষ্টিমেয় মানুহৰ দল আৰু মুষ্টিমেয় হিচাপতে থাকি যাব কংগ্ৰেছে কৈছে যে যিখিনি পত্ৰ ইতিমধ্যে কৈছে তেওঁলোকে কৈছে যে এইখিনি কালি গৌৰৱে কৈছে যে এইখিনি ফাঁকি পত্ৰ বুলি কৈছে ফাঁকিটো এতিয়া মানুহে কোনে অৰুণোদয় যে ফাঁকি নহয় এইটোতো চবেই জানে কোনোবাই বহুত দিন দিল্লীত আছে তেওঁ নাজানে যে মানুহে অৰুণোদয় পাই আছে এতিয়া অৰুণোদয়টো ফাঁকি বুলি ক'লে মানুহে কোৱাজনকে প্ৰচণ্ড ফাঁকিয়াল বুলি ক'ব অৰুণোদয় ফাঁকি হ'ব পাৰে নেকি চৰকাৰী চাকৰি ফাঁকি হ'ব পাৰে নেকি মোদীৰ গেৰেণ্টি ফাঁকি হ'ব পাৰে নেকি গতিকে এইবিলাক ক'লেতো কোৱাজনকে মানুহে বেয়া পাব যোনে ভাল ৰাজনীতি জানে সি এতিয়া সূৰ্যটো পূবৰ পৰা নোলায় পশ্চিমৰ পৰা ওলায় বুলি ক'ব নেকি লগৰবিলাক তলত দিয়া নাই হয় নহয় গৌৰৱ গগৈ কালি কিতাপত ইছেমেছসকলৰ ইছেমেছৰ মিটিং এখন কৈছে যে গোটেই অসম চৰকাৰখনে অকল গৌৰৱ গগৈক ভয় কৰিছে সেইকাৰণে গোটেই কেবিনেটটো আহি সেইটোতো মই নাজানো ইয়াতো কেবিনেটৰ বহুত মন্ত্ৰীক আপোনালোকে দেখাই নাই চন্দ্ৰমোহন পাটোৱাৰীক দেখিছে নেকি ইয়াতে ৰঞ্জিত দাসক দেখিছে নেকি ইয়াতে ৰণোজ পেগুক দেখিছে নেকি অশোক সিংগালক দেখিছে নেকি গতিকে 14টা সমষ্টি আছে 14টা সমষ্টিতে আমি এজন এজন মন্ত্ৰী ভগাই দিছোঁ গতিকে বেলেগ কোনো নাহে আমি আছোঁৱেই আৰু গতিকে 17 তাৰিখে নলবাৰীত প্ৰধানমন্ত্ৰী আহিব কিন্তু আমি এইফালে অহাৰ প্ৰয়োজন বুলি ভবাই নাই ইয়াত আৰামত জিকিব ইয়াত ইয়াত অহাৰ কোনো 3 লাখ ভোটত জিকি আছোঁ আমি যোৰহাট মানে যোৰহাট সমষ্টি নহয় গোটেইকেইটা লোকসভা মিলি আমি 3 লাখ ভোটত জিকি আছোঁ কৰ্মীৰে অভাৱ হৈছে নেতাটো বাদ দিয়ক নেতালৈকেতো যাবৰ কাৰণে বহুত দূৰ কংগ্ৰেছত কৰ্মীয়ে নাই আপোনালোকে আজি ৰাজীৱ ভৱনৰ ফটো লৈ আহক যোৰহাট জিলা কংগ্ৰেছৰ ফটো লৈ আহক তাত মানুহে নাপাব কেণ্ডিডেটজন গ'লে 10-12জন মানুহ আহে যদি কেণ্ডিডেটজন নাথাকে নাথাকা সময়ত ফটো ল'ব কাকো দেখাই নাপাব এইটো বাস্তৱ হয় ভাল কথা আকৌ তেওঁ বিজেপিত আহিলে সলনি হৈ যাব ইতিমধ্যে আমি দেখিছোঁ যে নিৰ্বাচনী প্ৰচাৰসমূহ যথেষ্ট গীতৰ প্ৰয়োভৰ হৈছে য'ত নেকি আপুনিও নাছে ভাল কথা ডেম'ক্ৰেচিটো এটা ফেষ্টিভেল হয় মানুহক গালি গালাজ কৰি থকাতকৈ এতিয়া ময়ে ভাষণ দিলোঁ কোনোবা কংগ্ৰেছৰ মানুহৰ নাম ল'লোঁ জানো এজনোতো মই কংগ্ৰেছক সমালোচনাও কৰা নাই নামো লোৱা নাই কাৰণ মানুহ ইমান গৰমত আহে দুটা ভাল কথা শুনিব আহে অলপ নাচিলে বাগিলে গতিকে মইতো কাকো এটা সমালোচনাও কৰা নাই কংগ্ৰেছে আচৰণ বিধি ভংগ কৰিলে ইলেকশ্যন কমিশ্যনে ব্যৱস্থা ল'ব যদি কোনোবাই আচৰণ বিধি ভংগ কৰিছে তাৰ কাৰণে ইলেকশ্যন কমিশ্যনক কমপ্লেইন দিব লাগে সাংবাদিকক ক'লে কি হ'ব তেওঁলোকে য'ত কমপ্লেইন দিব লাগে তাত গৈ কমপ্লেইন দিব লাগে যে এইটো কৰি বিজেপিয়ে ইলেকশ্যন বিধি ভংগ কৰিছে যদি আমি ভংগ কৰিছোঁ আমি সংশোধন কৰিম যদি ভংগ কৰা নাই আমি আমাৰ কৰ্তব্য পথত আগুৱাই যাম ছাৰ ইতিমধ্যে আপুনি কৈছিলে যে আমি 13খন আসন পাম বুলি কৈছিলে আপুনি এতিয়াতো ৰাইজে 14-14 কৈ আছে মই ধুবুৰীত যোৱা নাই কিন্তু ধুবুৰী ৰাইজে কৈ আছে ছাৰ আপুনি 13-13 নক'ব আমি ধুবুৰীখনো দিম বুলি এতিয়া দেখা নাই মই যোৱাও নাই প্ৰচাৰত প্ৰচাৰত গ'লেহে মই গম এনেইতো বিৰোধী শূন্য কিন্তু ভোটটো একেবাৰে শূন্য হ'ব নোৱাৰে সময় লাগিব কিন্তু মোৰ মুখ্যমন্ত্ৰীৰ কালতে মোটামুটি বহুতবিলাক বুথত কংগ্ৰেছ শূন্য হৈ যাব সাংবাদিকসকলৰ আঁচনি ডাঙৰ আঁচনি চলি আছে দেখোন ইমান ধুনীয়া চলি আছে সাংবাদিকসকলক আজি আমি অসম চৰকাৰে বাতৰি কাকত টিভিত আটাইতকৈ বেছি বিজ্ঞাপন দিওঁ আজিকালি কোম্পানীৰ বিজ্ঞাপন আপোনালোকে দেখাই নাপাব অসম চৰকাৰে বিজ্ঞাপন দেখা পাব বিৰোধীয়ে বেয়া পায় কিন্তু আমি যদি বিজ্ঞাপনখিনি বন্ধ কৰি দিওঁ আপোনালোকে দৰমহাও নাপাব মফচলীয় কাৰণে ব্যৱস্থা কৰি দিম দিয়ক কি আছে আজিতেতো MCC চলি আছে চাই দিম